নমস্কাৰ বন্ধুসকল, মই নৱজিৎ ভট্টাচাৰ্যই আপোনালোক আটাইকে শিক্ষা ইউটিউব চেনেললৈ সশ্ৰদ্ধা আমন্ত্ৰণ জনাইছোঁ। আৰু আজি আপোনালোকৰ সৈতে এটি বিশেষ কথা আলোচনা কৰিব ওলাইছোঁ। বিশেষ কথা বুলি এইকাৰণে কৈছোঁ যে এই কথাটোৰ লগত আমাৰ মানৱ জাতিৰ জীৱন মৰণ বা সভ্যতাৰ এটা যি প্ৰশ্ন চিহ্ন, এই কথাটো জড়িত হৈ পৰিছে। আমি প্ৰকৃতিৰ সন্তান আছিলোঁ। মই আছিলোঁ বুলি কৈছোঁ। আছিলোঁ বুলি এইকাৰণে কৈছোঁ যে আমি প্ৰকৃতিৰ সন্তান হিচাপে প্ৰকৃতিক যি ধৰণে আমি সংৰক্ষণ কৰিব লাগিছিল, প্ৰকৃতিক যি ধৰণে আমি লালন পালন কৰিব লাগিছিল, কাৰণ আমি নিজে ঘোষণা কৰিছোঁ যে আমি জীৱশ্ৰেষ্ঠ। আমি যদি জীৱশ্ৰেষ্ঠ হয় তেতিয়াহ'লে আমাৰ শ্ৰেষ্ঠত্ব ক'ত? আমি কি ধৰণে আমি প্ৰকৃতিক সংৰক্ষণ কৰিলোঁ? কাৰণ জীৱ জন্তু চৰাই চিৰিকটি প্ৰত্যেকটো আন মানুহক বাদে আন প্ৰত্যেকটো জীৱই প্ৰকৃতিক কিন্তু ধ্বংসত কেতিয়াও নমা নাই। আমি মানুহবিলাকে প্ৰকৃতি ধ্বংসত নামিছোঁ আৰু আমি সদায় এই কথাটোৱেই কৰিছোঁ যে আমি নিজৰ লাভ, নিজৰ স্বাৰ্থক অগ্ৰাধিকাৰ দিছোঁ। আৰু এই অগ্ৰাধিকাৰে আজি আমাক এনেকুৱা এটা অৱস্থা কৰিছে যে আজি আমি একমাত্ৰ যিটো আমাৰ বাসোপযোগী গ্ৰহ পৃথিৱী, এই পৃথিৱীটো আমি থকাৰ কাৰণে আজি ঠাই নোহোৱাৰ নিচিনা অৱস্থা এটা হৈছে। আজি আপোনাৰ 5 জুন বিশ্ব পৰিৱেশ দিৱস। এই বিশ্ব পৰিৱেশ দিৱস হিচাপে আমি গতানুগতিকভাৱে এটা কাম কৰোঁ, সেইটো হৈছে বৃক্ষ ৰোপণ কৰোঁ। আমি গছপুলি ৰুওঁ, কিন্তু বৃক্ষ সংৰক্ষণৰ কথা আমি কেতিয়াও নাভাবোঁ। এতিয়া প্ৰত্যেকৰে খাদ্য অনুসাৰে আমি যিমানে গছপুলি ৰুওঁ, সেই গছপুলিবিলাক আমি সংৰক্ষণ কৰাৰ আমি চেষ্টা কৰিব লাগে। আৰু সংৰক্ষণ এইকাৰণে কৰিব লাগে, এই সংৰক্ষণ মানে আমি ভৱিষ্যতৰ নিজৰ ভৱিষ্যতক আমি সংৰক্ষণ কৰা, আমাৰ সন্তানৰ ভৱিষ্যতক সংৰক্ষণ কৰা। এতিয়া আৰু এটা কথা মই আপোনালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ। সেই কথাটো হৈছে যে আমি যি ভূমি বা মাটি, আমি মাটিৰ অপব্যৱহাৰ, আমাৰ ভূমিৰ অপব্যৱহাৰ হৈ আহিছে। মই এটা উদাহৰণ হিচাপে দিব বিচাৰিছোঁ যে বৰ্তমান সময়ত আমি অসমখনলৈ যদি লক্ষ্য কৰোঁ, অসমত কোনো ধৰণৰ বিশেষ উদ্যোগিক আমাৰ নাই, বাতাবৰণ নাই, উদ্যোগিক পৰিৱেশ নাই। আমাৰ ইয়াতে কিমানটা উদ্যোগ স্থাপন হৈছে, কিন্তু আমাৰ মাটিবিলাক আজি সংকোচন হৈছে। কেনেকৈ সংকোচন হ'ল? সংকোচনৰ এটা ডাঙৰ হৈছে যে গৰাখহনীয়া হৈছে, আৰু সংকোচন হৈছে যে আমি অবাধে গৃহ নিৰ্মাণ কৰিছোঁ, ঘৰ নিৰ্মাণ কৰিছোঁ। ধৰি লোৱা হ'ল এটা পৰিয়ালত 5জন আমি ভাই ককাই আছোঁ, আমি 5জনে 5 ঠাইত আমি ঘৰ নিৰ্মাণ কৰিছোঁ। ঘৰ নিৰ্মাণ কৰিছোঁ মানে কি? আমি সেই ঠাইখিনি আমি কি কৰিলোঁ? সংকোচন কৰিলোঁ। আমাৰ যি খেতি ভূমি, কৃষিভূমি, আমি তাক সংকোচন কৰিলোঁ। তাৰ আৰু সমান্তৰালকৈ সেইটোতো কৰিছোঁ, তাৰ সমান্তৰালকৈ আৰু কিছুমান আমি বেয়া কাম কৰিছোঁ। যেনেকুৱাকৈ আমি প্লাষ্টিকবিলাক আমি প্ৰত্যেকেই জানো যে এটা প্লাষ্টিকৰ যি পেকেট, চিপছৰ পেকেটেই হওক, যিকোনো এটা প্লাষ্টিকৰ এটা অতি কমেও 2000 বছৰ পৰ্যন্ত সি মাটিৰ লগত লগ হৈ নাযায়। আমি আৰু এটা বস্তুত আমি সদায় আমি কি কৰি আছোঁ? ব্যৱহাৰ বেছিকৈ কৰি আছোঁ। যেনেকুৱা জীৱাশ্ম ইন্ধন। আমি আজি কৈছোঁ যে পেট্ৰলৰ দাম ইমান হৈছে, 100 টকা হৈছে বা 150 টকা, কালি 200 টকাও হ'ব পাৰে। এতিয়া যদি আমি তাৰ ব্যৱহাৰ যদি ঠিকমতে কৰিলোঁ হয়, নিশ্চয় ব্যৱহাৰতকৈ অপব্যৱহাৰ বেছি হৈছে। আমি যিখিনি ঠাই খোজকাঢ়িও যাব পাৰোঁ, সেইখিনি ঠাইতো আমি কি দেখুৱাইছোঁ? ষ্টেটাছ চিম্বল দেখুৱাইছোঁ। আমি গাড়ী লৈ গৈছোঁ, 2 চকীয়া 4 চকীয়া। আজি বিগত এটা মাহৰ ভিতৰতে 10টাতকৈ বেছি ভূমিকম্প গৈছে। এতিয়া ভূমিকম্প কিয় হয় আপোনালোকে প্ৰত্যেকেই জানে। গতিকে মই বন্ধুসকল, মই উন্নয়নৰ বাধাৰ কথা কোৱা নাই, মই উন্নয়নৰ বিৰোধী নহয়, কিন্তু মই এনেকুৱা উন্নয়নৰ কথা ক'ব বিচাৰোঁ যিটো উন্নয়নে প্ৰকৃতিৰো সুৰক্ষা হয়, সকলোৰে সুৰক্ষা হয়। আজি আমি যিবিলাক উন্নয়নৰ কাম কৰিছোঁ, সেই উন্নয়নৰ কামে কিন্তু আমাক উন্নতিলৈ লৈ যোৱা নাই, আমাক ধ্বংসলৈহে লৈ গৈছে। গতিকে প্ৰত্যেকে এবাৰ ভাবি চোৱাৰ সময় হ'ল। প্ৰত্যেকে আমি আমাৰ যিবিলাক চিন্তাধাৰা, আমাৰ যিবিলাক কৰ্ম, আমি ব্যৱহাৰিক আচৰণবিলাকত আমি পৰিৱৰ্তন অনাৰ সময় হ'ল। আমি কেতিয়াও আমাৰ কথা আৰু কামৰ মাজত আমাৰ সামঞ্জস্য ৰখাটো দৰকাৰ। আৰু সামঞ্জস্য যদি ৰখা নহয়, তেতিয়াহ'লে আমি কেতিয়াও আজিৰ আমাৰ এই যিটো দিৱস, আমি বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰাৰ কোনো অৰ্থ নাথাকিব, কাৰণ আমাৰ মাজত পৰিৱেশেই নাথাকিব। যেতিয়া পৰিৱেশেই নাথাকিব, যেতিয়া তাত পৰিৱেশ সুৰক্ষাৰ কথা নাথাকিব, গতিকে এতিয়াও আমাৰ হাতত সময় আছে। আমি পৰিৱেশক আমি সুৰক্ষা কৰাৰ হাতত এতিয়াও আমাৰ হাতত কিছু সময় আছে। আৰু প্ৰত্যেকেই আমি আমাৰ
নিজৰ পৰিয়ালৰ পৰাই আমাৰ পৰিৱৰ্তন আৰম্ভ কৰোঁ আৰু সদশেষত আটাইৰে শাৰীৰিক মানসিক আৰু বৌদ্ধিক উন্নতি কামনা কৰি মই নৱজিৎ ভট্টাচাৰ্যই আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকে আমাৰ যি শিক্ষা ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আমাৰ শিক্ষা ফেচবুক পেজ ফ'ল' কৰিবলৈ নাপাহৰিব আৰু এইখিনি কৈ আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।